Hey guys, welcome to my channel. Ankita. আৰু আজি আপোনালোকৰ কাৰণে এটা বেলেগ ভিডিও লৈ আহিছো। এইটো হ'ল মই আজি আপোনালোকৰ আগত মোৰ বাৰ্থডে গিফটছবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মানে কোনে কি গিফট দিলে তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। একচুয়ালি এই ভিডিওটো মই যোৱাকালিও বনাইছিলো, কিন্তু আনফৰচুনেটলি মোৰ ভিডিওটো ডিলিট হৈ গ'ল। খালি এটা ক্লিপ মানে ডিলিট হোৱা নাই, হেতু হ'ল মই একদম লাষ্টত এণ্ডত লগাই এটা সাৰপ্ৰাইজ দিছিল মোক কাগজেৰে মানে ৰেপ কৰি পেলাই। হেতু ক্লিপ জাস্ট মানে ডিলিট হোৱা নাই, বাকি গোটেইবোৰ ক্লিপ মোৰ ডিলিট হৈ গ'ল। বহুত বেয়া লাগিছে, সেইকাৰণে ভাবিলোঁ আজি আকৌ ভিডিওটো বনাওঁ, কাৰণ মানে আপোনালোকৰ লগতো সব শ্বেয়াৰ কৰোঁ। তো ভাবিলোঁ মোৰ বাৰ্থডে গিফটছবোৰো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু কোনে কি গিফট দিলে তাকে দেখাওঁ। তো ফাৰ্ষ্ট গিফটটো হ'ল মোৰ এয়া এটা 2 পিছৰ ড্ৰেছ হয়। এইটো ইয়াৰ স্কাৰ্টটো হয়। এইটো মই বাৰ্থডেত পিন্ধিছিলোঁ, খুবেই প্ৰিটি হয় এইটো স্কাৰ্ট। আৰু এইটো হ'ল ইয়াৰে টপ। 2 পিছৰ ড্ৰেছ হয়, এইটো মই বাৰ্থডেত পিন্ধিছিলোঁ। আপোনালোকে যদি মোৰ বাৰ্থডে ব্লগটো চাইছে তেতিয়াহ'লেতো গম পাইছে, আৰু যোনে যোনে চোৱা নাই প্লিজ চাই ল'ব। মোৰ বাৰ্থডে ব্লগটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম। খুব ধুনীয়া এটা ব্লগ হয়, তো প্লিজ চাই ল'ব। এইযোৰ ড্ৰেছ মোক মায়ে দিছিলে বাৰ্থডে বুলি, আৰু বহুত প্ৰিটি হয়, সেইকাৰণে মই বাৰ্থডেত পিন্ধিছিলোঁ। এইযোৰ ড্ৰেছ মোক মায়ে দিছিলে, আৰু ইয়াৰ লগত আকৌ মোক কিবা এটা দিছে মায়ে, সেয়া হ'ল দেখাই আছোঁ। এইটো হ'ল মেট্ৰিক্সৰ অপ্টিকেয়াৰ শ্বেম্পু। এইটো হ'ল মাস্ক, মেট্ৰিক্সৰে হয়, আৰু এইটো চিৰাম, মেট্ৰিক্সৰ অপ্টিকেয়াৰ চিৰাম। এই তিনিটা বস্তু মোক মায়ে দিছে বাৰ্থডে বুলি গিফ্ট, কাৰণ মই চুলি ষ্ট্ৰেইটনিং কৰিছোঁ, বেছি দিন হোৱা নাই। তাৰ লগততো শ্বেম্পু লাগিব, তো শ্বেম্পুটো মায়ে বাৰ্থডে গিফ্ট দি দিলে। আৰু এই মানে ড্ৰেছটো আৰু এই তিনিটা বস্তু মোক মায়ে গিফ্ট দিছে। আৰু মোক পাপাই গিফ্ট দিছে এইটো ইয়েৰিংছ। বহুত ধুনীয়া লাগিছে ইয়েৰিংছটো। গ'ল্ডৰ হয়, বহুত ধুনীয়া প্ৰিটি ডিজাইন হয়। মোৰ একযোৰ গ'ল্ড ইয়েৰিংছ আছে, কিন্তু কিমান আৰু এইযোৰ পিন্ধিম। তো বহুত ধুনীয়া লাগে, অকণমানি কিউট এইটো ইয়েৰিংছ। বহুত প্ৰিটি হয় ইয়েৰিংছযোৰ, ভাল লাগিছে। মোক এইটো পাপাই গিফ্ট দিছে গ'ল্ডৰ। দেন মোক ভণ্টি গিফ্ট দিছে। একচুৱেলি তাই গিফ্ট ৰেপ কৰি দিছিলে। এইবোৰ কালি খুলিছোঁ মই, কিন্তু উপায় নাই, আপোনালোকক মই দেখাব নোৱাৰিলোঁ, ভিডিঅ'টো ডিলিট হৈ গ'ল। এইটো আছিলে ফ্লিপকাৰ্টৰ পৰা তাই অৰ্ডাৰ দিছিলে। ইয়াৰ ভিতৰত দেখাই আছোঁ আপোনালোকক, মই খুলি লৈছোঁ। এইবোৰ মেকআপ ব্ৰাছ আছে। মেকআপ ব্ৰাছ 10ডাল পায়। মেকআপ ব্ৰাছ বহুত ভাল হয়, ব্ৰাছকেইডাল মই ইউজ কৰিছোঁ, কালি ইউজ কৰি চাইছিলোঁ, এনেই মেকআপ কৰি চাইছিলোঁ। বহুত স্মুথ হয়, দেখিছে, বহুত স্মুথ হয়। আপোনালোকে কিনিব পাৰে, এইটো ফ্লিপকাৰ্টৰ পৰা মাৰ্মেইড মেকআপ ব্ৰাছটো হয়। 10ডাল আছে, আৰু বহুতে ভাল কোৱালিটিৰ ব্ৰাছ হয়, একদম কোৱালিটি কম্প্ৰমাইজ কৰা নাই, বহুত ভাল হয়। আপোনালোকে ট্ৰাই কৰিব পাৰে, এইটো কিনিব পাৰে। ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছে। এইটো মোক ভণ্টি দিছে, এইটো মোক ভণ্টি দিছে গিফ্ট, বাৰ্থডে গিফ্ট। এইটো মেকআপ ব্ৰাছ হয়। আকৌ ভণ্টি আৰু এটা গিফ্ট দিছে। এইটো জুৱেলাৰী ছেট হয়, মই খুলি দেখাই আছোঁ। ট্ৰেডিশ্যনেল ৱেৰৰ লগত এইটো ইমান প্ৰিটি লাগিব ন পিন্ধিলে। এইটো নেক পিচ হয়, গলত এনেকৈ লাগি থাকে। ইমান ভাল লাগিছে মোৰ এইটো নেক পিচ, বহুত ধুনীয়া লাগিছে। এনেকৈ থাকিব, বহুত ধুনীয়া লাগিছে। ইয়াৰ লগত ইয়েৰিংছ আছে একযোৰ। লোটাছ ডিজাইনৰ হয়। এনেকৈ থাকিব। বহুত মানে হেভি নহয়, বহুত লাইট ৱেইট হয়, আৰু বহুত দীঘলো নহয়, যিহেতুকে গলৰটো চকাৰ টাইপ হয়। তো কাণত মানে এনেকৈ অকণ দীঘল নাথাকিলে ভাল লাগে, সেইটো বেছি ভাল লাগে। গলত এইটো চকাৰ টাইপ, আৰু কাণত এনেকুৱা বহুত ভাল লাগিছে এইটো গিফ্ট। এই দুটা
এইটো আৰু এইটোটা ভণ্টি দিছে মোক দেন নেক্সট গিফ্টটো হ'ল আইয়া এইটো ফৰ্মেল পেণ্ট মই পিন্ধা নাই এতিয়ালৈকে এনেকেই আছে এইটো ফৰ্মেল পেণ্ট হয় এয়া এইটো আৰু ইয়াৰ লগত হ'ল সৰি উল্টাকে দেখাইছোঁ এইটো টি চাৰ্ট হয় এইটো ফৰ্মেল পেণ্ট আৰু টি চাৰ্ট ধুনীয়া কম্বিনেশ্যন হয় কালাৰ কম্বিনেশ্যনটো বহুত ভাল লাগিছে এইটো আৰু এয়া পিন্ধিলে বহুত ভাল লাগে ফৰ্মেল হয় গোটেইখিনি আৰু গৰমৰ দিনত পিন্ধিবৰ কাৰণে বহুতে ভাল হ'ব জিন্স পিন্ধি থাকিলে বহুত গৰম লাগে কেতিয়াবা এইযোৰ মোক ফ্ৰেণ্ডে দিছে বহুত ধুনীয়া লাগিছে থেংক ইউ মই ভিডিঅ'ৰ দ্বাৰা কৈছোঁ তোমাক থেংক ইউ মোক গিফ্ট দিয়াৰ কাৰণে এইটো বহুত ভাল লাগিছে ড্ৰেছটো আৰু এইটোৰ লগতে মোক এইযোৰ স্পেক্স দিছে মই বাৰ্থডেত পিন্ধিয়ে লৈছিলোঁ ছানগ্লাছ হয় বাৰ্থডেত পিন্ধি লৈছোঁ এয়া ইমান ভাল লাগিছে মই বাৰ্থডে দিনাখনে পিন্ধি লৈছোঁ গিফ্ট দিয়াৰ লগে লগে এইটা বহুত ধুনীয়া লাগিছে এইটো ছানগ্লাছ ভাল লাগিছে এইটো ছানগ্লাছযোৰ এয়া ফ্ৰেণ্ডে গিফ্ট দিছে এইটোও এই দুটা বস্তু এইটো আৰু এয়া ফ্ৰেণ্ডে গিফ্ট দিছে থেংক ইউ মোক দিয়াৰ কাৰণে ইমান ধুনীয়া গিফ্ট এই দুটা মোক ফ্ৰেণ্ডে দিলে দেন আৰু গ'ল তাৰপিছত মই কালি দেখাইছিলোঁ নোখোৱাকৈ কিন্তু মই খায়ে দিলোঁ উপায় নাই এয়া এইটো আছে ভিতৰত আৰু চকলেট আছে বাৰু এইটো চকলেট ডেৰ মিল্কৰ এইটো মোৰ যে বাবু আহি থাকে সি দিছে এইটো চিলি অৰেঞ্জ ফ্লেভাৰ হয় মানে জ্বলা লাগে এইটো খালে চকলেটটো খালে বিলাৰ পিছত ন জ্বলা লাগে কিন্তু টেষ্টি লাগিছে আপোনালোকে ট্ৰাই কৰিব পাৰে যোনে যোনে ট্ৰাই কৰা নাই চকলেটটো টেষ্টি হয় এইটো মোক বাবুই গিফ্ট দিছে আৰু এইটো 5টা গিফ্ট দিছিলে এইটো অয়নে গিফ্ট দিছে আমাৰ ঘৰত আহি থাকে দেখাইছোঁ আপোনালোকক ভিডিঅ' আমাৰ তলতে থাকে মোৰ ভাইটি হয় এয়া এইটো 5টা গিফ্ট দিছিলে অয়নে কিন্তু মই খাই দিছোঁ 4টা খাই দিছোঁ এটা বাকী আছে এইটোকে দেখাই দিছোঁ আৰু উপায় নাই কাৰণ কালি খাই দিলোঁ মই উপায় নাই তো বাবু আৰু অয়নকো থেংক ইউ কৈছোঁ মই ভিডিঅ'টোৰ দ্বাৰাই এই ভণ্টি আৰু এটা গিফ্ট দিছে মোক এইটো তাই কৈছে কি খুলিবৰ কাৰণে কেমেৰাৰ আগত আজি পিছদিনাখন দিছে এইটো গিফ্ট মই তেতিয়া মানে খোলা নহ'ল মোক গিফ্টবোৰ তো খুলিব দিছে তো খোলোঁ আৰু চাওকচোন তাই কাগজেৰ মানে ৰেপ কৰিছে এইটো খোলোঁ ৰ'ব এইখনত লিখা আছে হেপী বাৰ্থডে ইউ গনা গেট আ বিগ ছাৰপ্ৰাইজ কেনেকৈ ৰেপ কৰিছে বাপৰে কিবা আছে ভিতৰত কিবাটো আছে ইয়াতে আকৌ এটা বক্স আৰু এটা বক্স গড আৰু এটা বক্স কি ভিতৰত কি ৰিং আছে নে ঘড়ী আছে বক্সটো দেখিতে সেনেকুৱাই লাগিছে হয় ৰিং আছে নহ'লে ঘড়ী আছে মাই গড কি আছে ইয়াৰ ভিতৰত একো নাইচোন 1 টকা এটা নে 2 টকা এটা আছে কাম নাই আৰু ইমান অপা ফুলাইছে মোক এইটো কাৰণে আৰু আকৌ ভিডিঅ' বনাব দিছে ইছ আৰু যোনে যোনে মোক বাৰ্থডে উইচ কৰিছে সকলোকে থেংক ইউ জনাইছোঁ মোক বাৰ্থডে উইচ কৰাৰ বাবে মই বহুতক ৰিপ্লাই কৰিবলৈ পৰা নাই তাৰে বাবে দুখিত আৰু সৰি বিকজ বহুতখিনি মেছেজ আহি যায় কাবাৰ ৰৈ যায় কাবাক মানে ৰিপ্লাই কৰিবৰ কাৰণে তো সৰি মই ভিডিঅ'টোৰ দ্বাৰাই থেংক ইউ জনাইছোঁ
আৰু মই যোৱা মানে ভিডিঅ'টো মোৰ বাৰ্থডে দিনাখন কৈছিলোঁ যে বাৰ্থডে গিফ্ট হিচাপে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে আৰু বহুতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে থেংক ইউ তাৰ বাবে আৰু যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই আজি ভিডিঅ'টো চাইছে প্লিজ বাৰ্থডে গিফ্ট হিচাপে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যিহেতুকে আজি বাৰ্থডে গিফ্টবোৰ শ্বেয়াৰ কৰিছোঁ তো আপোনালোকৰ পৰা এটা সৰু বাৰ্থডে গিফ্ট খুজিছোঁ সেইটো হ'ল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ইয়াতে ভিডিঅ'টো এণ্ড কৰোঁ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু এই ভাল পালে দেন প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু লগতে বেল আইকনটো ক্লিক কৰি পেলাই অল কৰি দিব তেতিয়াহে মোৰ লেটেষ্ট আপডেটবোৰ আপোনালোকে পাই থাকিব বাই বাই